ইডিয়ে কৰা গ্ৰেপ্তাৰক প্ৰত্যাহ্বান জনায় দাখিল কৰা আবেদন নাকচ দিল্লী উচ্চ ন্যায়ালয়ৰ অহা 13 এপ্ৰিলত আবেদন সন্দৰ্ভত হ'ব পুনৰ শুনানি যোৱা 27 মাৰ্চত নিজৰ বাসগৃহৰ পৰা ইডিয়ে গ্ৰেপ্তাৰ কৰিছিল অৰবিন্দ কেজৰিৱালক এই গ্ৰেপ্তাৰ আইন সংগত নহয় বুলি প্ৰত্যাহ্বান জনায় দিল্লী উচ্চ ন্যায়ালয়ত অৰবিন্দ কেজৰিৱালে দাখিল কৰিছিল এক আবেদন এই আবেদনৰ শুনানি গ্ৰহণ কৰি নাকচ কৰে উচ্চ ন্যায়ালয়ে অৱশ্যে এই সন্দৰ্ভত অহা 13 এপ্ৰিলত পুনৰ শুনানি ল'ব ন্যায়ালয়ে ছত্তীশগড়ত নিরাপত্তা রক্ষীরা সংঘর্ষত নিহত দুই মহিলা সহ ছয় মাওবাদী সদস্য ছত্তীশগড়ৰ বিজাপুৰী জিলাত সংঘটিত ঘটনাত পলাই সাৰিল আন চাৰি মাওবাদী পলাই যোৱা মাওবাদী কেইজনো গুলিবিদ্ধ হোৱাৰ সন্দেহ নিৰাপত্তা ৰক্ষী ঘটনাস্থলীৰ পৰা জব্দ বুজন পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ নিৰ্বাচনমুখৰ ৰাজ্যত ইউ পি পি এল কৰ্মীৰ টকাৰ বাহাদুৰী এপইচাৰো দুৰ্নীতি নকৰোঁ বুলি শপত লোৱা প্ৰমোদ বড়োৰ ইউ পি পি এল কৰ্মীয়ে ফুলে টকাৰ বিচনাত ছচিয়েল মিডিয়াত বৈৰাগুৰি ভিচি ডি চিৰ অধ্যক্ষ ভাইৰেল বেঞ্জামিন বসুমতাৰীৰ অদ্ভুত এখন ফটো ভাইৰেলৰ পাছতে বেঞ্জামিনক আটক কৰিছে আৰক্ষীয়ে মুখ্যমন্ত্ৰীৰ উপস্থিতিত তিতাবৰত যোগদান কাৰ্যসূচী চাহ জনগোষ্ঠীৰ 200ৰো অধিক লোকৰ বিজেপিত যোগদান যোগদান কাৰ্যসূচীত উপস্থিত সাংসদ পল্লৱ লোচন দাস মন্ত্ৰী পীয়ুষ হাজৰিকা ন বিজেপিৰ ৰাণা গোস্বামী বিধায়ক সুশান্ত বৰগোহাঁই তিতাবৰৰ হেঙাল মেনৰত অনুষ্ঠিত হয় যোগদান কাৰ্যসূচী প্ৰাক্তন কংগ্ৰেছী নেত্ৰী তথা প্ৰাক্তন মন্ত্ৰী অঞ্জন দত্তৰ জীয়ৰী অংকিতা দত্তৰ বাসগৃহত মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মা বহু সময় ধৰি অংকিতাৰ সৈতে নিৰ্বাচন সন্দৰ্ভত মত বিনিময় কৰে মুখ্যমন্ত্ৰীয়ে দলীয় নেতৃত্বৰ বিৰুদ্ধে খুব উজাৰি কংগ্ৰেছ দল ত্যাগ কৰিছিল অংকিতাই সমৰ্থকৰ সৈতে পুৱাৰ পৰা নিশাৰ পৰলৈকে প্ৰচাৰ চলাইছে গুৱাহাটী বিজেপি পাৰ্টীৰ বিজুলি কলিতা মেধিয়ে বুধবাৰে 1 নং ঔজাৰী বাৰোৱাৰী দুৰ্গা মন্দিৰত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ পিছত সোণাপুৰৰ মিতনী জগন্নাথ মন্দিৰ দৰ্শন কৰি চন্দ্ৰপুৰত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে চন্দ্ৰপুৰৰ নিৰ্বাচনী প্ৰচাৰত বিজুলী কলিতা মেধিক সংগ দিলে বিধায়ক অতুল বৰাই প্ৰচাৰ সভাত বিজুলী কলিতা মেধি আৰু বিধায়ক অতুল বৰাই ভোট গ্ৰহণৰ দিনা সকলোকে ভোট কেন্দ্ৰলৈ আহি কেৱল পদুম ফুলকে ভোট দিবলৈ আহ্বান জনালে মকৰ কুকুৰ মাৰাত অঘটন প্ৰসাদৰ বিষক্ৰিয়া হৈ অসুস্থ কুৰিজনৰো অধিক শৌচ বমি পেটৰ বিষত আক্ৰান্ত কেইবাজনো লোক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে অসুস্থ লোককেইজনক এবাৰ ভূপেন বৰাক উভতি ধৰিলে সাংসদ দিলীপ শইকীয়াই মুংগেৰী লাল কি হাছিন স্বপ্নে দেখিছে ভূপেন বৰাই ভূপেন বৰাই 12 বাৰকৈ নিৰ্বাচন হাৰিছে তেওঁৰ কথা ৰাইজে বিশ্বাসত নলয় ভূপেন বৰাৰ দৰে ব্যক্তি কংগ্ৰেছৰ সভাপতি হৈ আছে সেয়া কংগ্ৰেছৰ বাবে দুৰ্ভাগ্য বুলি কলে শইকীয়াই কেৱল ভূপেন বৰাকে নহয় ৰাহুল গান্ধীকো সাঙুৰিলে সমালোচনাত ৰাহুল গান্ধী ভূপেন বৰা যিমান দিনলৈকে থাকিব আমাৰ দলৰ প্ৰচাৰ প্ৰয়োজন নাই ভূপেন বৰা ৰাহুল গান্ধী আমাৰ ষ্টাৰ কেম্পেইনাৰ ভূপেন বৰা অতি সোনকালে বিজেপিলৈ আহিব সেয়া নিশ্চিত বুলি ক'লে দিলীপ শইকীয়াই টিংখাঙত সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ সভাত বিৰোধীক তীব্ৰ কটাক্ষ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰচাৰ সভাত বিজেপি দলত যোগ দিলে কংগ্ৰেছ শতাধিক নেতাকৰ্মী গুৱাহাটীত চলন্ত ইনোভাত ধৰ্ষণ কাণ্ড হোলীৰ আনন্দৰ মাজতে দুই কিশোৰীক অপহৰণ কৰি নিচাযুক্ত দ্ৰব্য খুৱাই ধৰ্ষণ তিনি বন্ধু কাহিলীপাৰাত উদ্ধাৰ কিশোৰী দুগৰাকী জালত দুই লম্পট পলাতক আন এটা লম্পট পুৰণ সেতুৰ তলতে ঘটিছিল নিৰ্লজ্জ ঘটনা লম্পট ৰাজুৱা আলী আৰু মণ্ডল আলীক দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যদিও এতিয়া পলাতক মাষ্টাৰ মাইণ্ড ইনামুল আলী গুৱাহাটী মহানগৰীৰ পৰা সন্ধানহীন এগৰাকী কিশোৰী ছাত্ৰী বিগত 24 দিনে কিশোৰীগৰাকী সন্ধানহীন হৈ আছে নিৰুদ্দিষ্ট ছাত্ৰীগৰাকী হৈছে গীতা মন্দিৰৰ পানীপথৰ বাসিন্দা অনামিকা বিশ্বাস টিকটক লৈ কংগ্ৰেছত অব্যাহত কণ্ডল এবাৰ কংগ্ৰেছৰ বিৰুদ্ধে প্ৰকাশ টিকট বঞ্চিত প্ৰাক্তন বিধায়ক ৰাজু চাহুৱে ডিব্ৰুগড়ৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছিল ৰাজু চাহুৱে এ পি চি চিৰ উপসভাপতি পদ ত্যাগ কৰিছে ৰাজু চাহুৱে আৰক্ষীৰ চকুত ধূলি দি তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ আছামী পলায়ন মানসিক চিকিৎসালয়লৈ নিয়াৰ সময়তে পলায়ন কৰে এটা আছামীয়ে পলাতক চুৰিৰ গোচৰত অভিযুক্ত চোৰ সুমন কেওট 19 ফেব্ৰুৱাৰী লালমাটি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল চোৰটো ৰকিবুল হুছেইনক পুনৰ প্ৰত্যুত্তৰ মুখ্যমন্ত্ৰী ৰকিবুল হুছেইন বনমন্ত্ৰী হৈ থাকোঁতে গড়বিলাকৰ কি অৱস্থা হৈছিল সকলোৱে জানে বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে বদৰ দিনা আজমলা সাম্প্ৰদায়িক ব্যক্তি বুলিলে মুখ্যমন্ত্ৰীয়ে আমগুৰিৰ অগপ বিধায়ক প্ৰদীপ হাজৰিকাৰ ঘৰত মুখ্যমন্ত্ৰী বামুণ দল দলীয় কাৰ্যকৰ্তাৰ সৈতে আলোচনাত মিলিত মুখ্যমন্ত্ৰী কাৰ্যকৰ্তাৰ বৈঠকৰ পাছতে অংকিতা দত্তৰ ঘৰলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ফোন কৰিলে শোণিতপুৰৰ কংগ্ৰেছ পাৰ্টীয়ে বিজেপিত যোগদান কৰিব কংগ্ৰেছ পাৰ্টী প্ৰেমলাল গঞ্জুক লৈ মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰাৰ পিছতে এক প্ৰকাৰ ধুমুহাৰ সৃষ্টি হৈছে কংগ্ৰেছৰ বাহিৰে ভিতৰে মনোনয়ন পৰ্বত শক্তি প্ৰদৰ্শনৰ যুগ যোৰহাটত শক্তি দেখুৱালে বিজেপিয়ে বিজেপি প্ৰাৰ্থী তপন গগৈৰ মনোনয়ন পৰ্বত অংশ ল'লে প্ৰায় 50,000 লোকে উপস্থিত থাকিল মুখ্যমন্ত্ৰী যোৰহাটত গৌৰৱ গগৈ হৰুৱাবলৈ সংকল্পবদ্ধ মুখ্যমন্ত্ৰী কংগ্ৰেছৰ পাৰ্টী গৌৰৱ গগৈক 3 লাখ ভোটত পৰাজিত হ'ব বুলি ভৱিষ্যৎবাণী কৰিলে মুখ্যমন্ত্ৰীয়ে বিজেপি পাৰ্টী তপন গগৈৰ হৈ ভোট ভিক্ষা কৰিলে মুখ্যমন্ত্ৰীয়ে শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যৰ মনোনয়ন পৰ্বত অংশগ্ৰহণ কমেও 10 সহস্ৰাধিক দলীয় কৰ্মী সমৰ্থকৰ তেজপুৰ কলেজিয়েট হাইস্কুল খেলপথাৰৰ পৰা তেজপুৰ চহৰৰ মাজেৰে উলিওৱা হ'ল বিশাল ৰেলী ৰেলীৰ পাছতে মনোনয়ন দাখিল আপৰ প্ৰাৰ্থীজনৰ স্বসজ্জিত বাহনত আহিল আপৰ প্ৰাৰ্থী
ঋষিৰাজ কন্দিনৰ সমদলত গায়ন বাৰ্ণিকে ধৰি সাংস্কৃতিক দলৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিছে। পাছত পদব্ৰজে আহি জিলা আয়ুক্তৰ কাৰ্যালয়ত মনোনয়ন আপৰ পাৰ্থিছে। ৰাজঘাটত কাজিৰঙাৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাৰ মনোনয়ন দাখিল। বিশাল ৰেলীৰে মনোনয়ন দিলে দাসাই। অংশ ললে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা, মন্ত্ৰী জয়ন্তমল্ল বৰুৱা, অতুল বৰা, কেশৱ মহন্ত, অজন্তা দেৱী। নির্বাচনী প্রচারের মাজতে মুখ্যমন্ত্রীর সেলফি পর্ব। গোলাঘাটত মুখ্যমন্ত্রীর সেলফি লোলে হেতা ওপরা। মুখ্যমন্ত্রী দলীয় কর্মী সমর্থকে ক্যামেরা আবদ্ধ করলে ফটো। গোলাঘাটের আটখিলিয়া নামঘর আশীষ ললে কামাখ্যা প্রসাদ দাসাই। বিজেপি প্রার্থীগুলির সঙ্গ দিয়ে বিত্তমন্ত্রী অজন্তা নেওগর দলীয় নেতা কর্মীয়ে মনোনয়নের পূর্বে গোলাঘাট খেলপথারপা বিশাল সমদল। মনোনয়ন পর্ব নাছিলে বিজেপি প্রার্থী কামাখ্যা প্রসাদ দাসাই। রাইজর উৎসাহ দেখি আনন্দত আত্মহারা হয়ে পড়ল কাজিরঙার বিজেপি প্রার্থীগী। ডিব্ৰুগড়ত মনোনয়ন দিলে আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰে। ডিব্ৰুগড়ৰ চিটি মহাবিদ্যালয়ৰ পৰা উলিওৱা হ'ল সমদল। ৰেলীত অংশগ্ৰহণ কৰিলে কিবা হাজাৰ দলীয় কৰ্মী আৰু সমৰ্থক। লখিমপুৰত কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকা মনোনয়ন পত্ৰ দাখিল। বৃহৎ সমদলেৰে মনোনয়ন দিবলৈ জিলা আয়ুক্তৰ কাৰ্যালয়লৈ আহিল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী। সমদলত অংশ ললে হাজাৰ হাজাৰ কংগ্ৰেছ কৰ্মী সমৰ্থক। শোণিতপুৰত বি পি এফ দলৰ প্ৰাৰ্থী ৰাজু দেউৰীৰ মনোনয়ন। দলীয় কৰ্মী সমৰ্থকক লগত লৈ জিলা আয়ুক্ত কাৰ্যালয়ত প্ৰাৰ্থীজনে দাখিল কৰে মনোনয়ন পত্ৰ। শোণিতপুৰত বি পি এফ দলে জয়লাভ কৰিব বুলি আশাবাদী ৰাজু দেউৰী। তেজপুৰত মনোনয়ন দাখিল কৰিলে ভোটাৰ্ছ পাৰ্টী ইণ্টাৰনেশ্যনেলৰ প্ৰাৰ্থী কামেশ্বৰ স্বৰ্গীয়াৰী। নিৰ্বাচনত জয়ী হ'লে ভোটাৰক ধনৰ প্ৰলোভন দিলে প্ৰাৰ্থীজনে। জয়ক লৈ গভীৰ আত্মবিশ্বাসী প্ৰাৰ্থী কামেশ্বৰ স্বৰ্গীয়াৰী। প্ৰথম পৰ্যায়ৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন। অন্তিম দিনা মনোনয়ন দাখিল করলে কেবাগী হেভিওয়েট প্রার্থীয়ে 19 এপ্রিলত রাজ্যত অনুষ্ঠিত হব প্রথম পর্যায়ের নির্বাচন। প্রথম পর্যায়ের নির্বাচনের রাজ্য মঙ্গলবারে 11 গৰাকী প্রার্থীয় দাখিল করলে মনোনয়ন পত্র। ডিব্রুগড় বিজেপির সর্বানন্দ সোণোৱাল, অজাপর লুরিণজ্যোতি গগৈ, যোরহাটত বিজেপির তপন গগৈ, কংগ্রেসের গৌরব গগৈর মনোনয়ন দাখিল, লক্ষিমপুরত মনোনয়ন প্রদান বড়ার। মনোনয়নের পূর্বে কেন্দ্রমন্ত্রী নীতিন গাডকারী বিশাল রেলি। রেলীত অংশগ্রহণ হাজার হাজার বিজেপি কর্মী আর সমর্থকর। মহারাষ্ট্রের নাগপুর লোকসভা সমষ্টির প্রতিদ্বন্দ্বিতা করেছে নীতিন গাডকারীয়ে। নাগপুর লোকসভা সমষ্টির মনোনয়ন কেন্দ্রমন্ত্রী তথা বিজেপি প্রার্থী নীতিন গাডকারী। মনোনয়নের পূর্বে মন্দিরত প্রার্থনা নীতিন গাডকারী। নীতিন গাডকারী সঙ্গ দিলে বিজেপির কেবাগী শীর্ষ নেতায়। নির্বাচনের প্রতিদ্বন্দ্বিতা করব পাৰিব নবকুমার শরণী। গুৱাহাটী উচ্চ ন্যায়ালয়ে শরণীয়া পক্ষ দিলে রায়। জাতিগত প্রমাণপত্রক লৈ প্রশ্ন উত্থাপন হয়েছিল। কোকরাঝারের পৰা নবকুমার শরণীয়ে খেলিব পাৰিব নির্বাচন। উচ্চ ন্যায়ালয়ের রায়ক আদরণি সাংসদ নবকুমার শরণীয়া। নলবাৰীত কোকরাঝার লোকসভা সমষ্টির সাংসদ নবশরণীয়ায় সম্বোধন করলে সংবাদ মাধ্যমক। নির্বাচনের সাজু এতিয়া শরণীয়া। সুরেশ বৰাক প্ৰত্যুত্তৰ প্ৰদ্যুত বৰদলৈ। বিজেপি প্ৰাৰ্থী সুরেশ বৰা তিনিবাৰকৈ পৰাজিত প্ৰাৰ্থী বুলি কটাক্ষ কৰে কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুত বৰদলৈ। সুরেশ বৰা আকাশত চাং পাতিছে বুলি কটাক্ষ কৰিলে নগাঁৱৰ সাংসদগৰাকীয়ে। ভূপেন বৰা সৰ্বশ্ৰেষ্ঠ কমেডিয়ান বুলি কটাক্ষ বিজেপি বিধায়ক দিগন্ত কলিতাৰ। গৌৰৱ গগৈ গুগল মেপ চাই নিৰ্বাচনী প্ৰচাৰ চলোৱা বুলি কটাক্ষ। লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ ফলাফল শূন্য হ'ব বুলি ভৱিষ্যৎবাণী। মুখ্যমন্ত্রীর সমালোচনা প্রদেশ কংগ্রেসের নেতা জাকির হুসেন সিকদারও। কংগ্রেস পার্টির জনপ্রিয়তা মুখ্যমন্ত্রী শঙ্কিত হয়েছে। বিজেপি হিন্দু মুসলমানের রাজনীতি করার অভিযোগ। ইউপিপিএলের বিরুদ্ধে বিস্ফোরণ। কোকরাঝারের বিপিএফ প্রার্থী খাম্পা বরগয়ারী। ইউপিপিএল দলে বিভিন্ন আসনির নামত ধন সংগ্রহ করার অভিযোগ। বিসিডিসির অধ্যক্ষ সচিবে সরকারি আসনির নামত ধন সংগ্রহের অভিযোগ। বিলাসীপাড়া রফিকুল হোসেনের নির্বাচনী প্রচার। ধুবুরী লোকসভা সমষ্টির সোনামুখী বাজারত অনুষ্ঠিত নির্বাচনী সভাত অংশগ্রহণ রফিকুল হোসেনের। মুখ্যমন্ত্রীকে সমালোচনা করে ধুবুরীর কংগ্রেসের প্রার্থীগুলো। ডিব্রুগড়ের বিজেপি প্রার্থী সর্বানন্দ সোণোৱালের হয়ে নির্বাচনী প্রচার মন্ত্রী বিমল বরার। টিংখাং সমষ্টিত মন্ত্রী বিমল বরার নেতৃত্বত বিশাল বাইক রেলি। লেঙেরি ঘুটুং সিঙারপাড়া রাজগড় চাহ বাগিচালে বাইক রেলি। লুরিণজ্যোতি গগৈ কটাক্ষ দুলু আহমেদর। লুরিণজ্যোতি গগৈ 1% হলেও বেশি ভোট লাভ করার দাবি বরপেটা সমষ্টির প্রার্থীগুলির। নলবারীত নির্বাচনী প্রচার চলায় মন্তব্য করলে দুলু আহমেদ। সাধারণ ভোটারক আকর্ষণ করবলে বিজেপির নতুন রাজনীতি। দরং উদালগুড়ি লোকসভার 2622টা বুথত একেলগে উড়িল বিজেপির পতাকা। দরং উদালগুড়ি লোকসভা সমষ্টির 1,05,000টা বুথত একেলগে উড়িল বিজেপির পতাকা। কমলপুর আর রঙিয়া বিধানসভা সমষ্টির বিজেপি সমর্থক কর্মী ঘরে ঘরে বিজেপি পতাকা উত্তোলন। রঙিয়া বিধানসভা সমষ্টিত নতুনক অন্তর্ভুক্ত হওয়া কিবাটা পঞ্চায়েতত বিজেপি পতাকা উত্তোলন। রঙিয়া সমষ্টিত নতুনক অন্তর্ভুক্ত বরদেখাপার গাঁও পঞ্চায়েতত উড়িল বিজেপি পতাকা। ডবকার চাংমাজি গাঁৱত বিজেপির প্রচার। কাজিরঙা লোকসভা সমষ্টির প্রার্থী কামাখ্যা প্রসাদ দাসার হয়ে প্রচার চলালে রাজ্যিক সংখ্যালঘু উন্নয়ন বোর্ডের অধ্যক্ষ হাবিব মহম্মদ চৌধুরী। সংখ্যালঘু লোক একগোট করার পরিকল্পনা চৌধুরী। ভূপেন বৰাৰ বিৰুদ্ধে পুনৰ আক্ৰমণাত্মক মুখ্যমন্ত্ৰী। ভূপেন বৰাই বিজেপিত যোগদান কৰিব বুলি পুনৰ দাবী কৰিলে মুখ্যমন্ত্ৰীয়ে। বিজেপিলৈ আহিলে ভূপেন বৰাই আৰু ভাল কবিতা লিখিব পাৰিব বুলি কটাক্ষ কৰিলে মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰী পুনৰ কটাক্ষ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। এই বৰ্ষতে অসমৰ মুখ্যমন্ত্ৰী সলনি হ'ব বুলি দাবী ভূপেন বৰাৰ। মুখ্যমন্ত্ৰীৰ ঠিকনা সলনি হ'ব কিন্তু তেওঁৰ ঠিকনা সলনি নহয় বুলি সদম্ভে ঘোষণা ভূপেন বৰা। আৰু এইখিনি লৈছোঁ চমু বাণিজ্যিক বিৰতি।
গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল খোয়া পানির সমস্যা অধিক বিৰতিৰ পাছত 2026ৰ নিৰ্বাচনত এপিচিচিৰ ৰাজ্যিক সভাপতি ভূপেন বৰা জয়ী হ'ব আৰু মন্ত্ৰিত্ব লাভ কৰাৰ সম্ভাৱনা আছে বুধবাৰে যোৰহাটত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে বিজেপিৰ বিৰুদ্ধে এক প্ৰকাৰ যুদ্ধ ঘোষণা ভূপেন বৰাৰ বিজেপিৰ লগত অকলেই যুঁজাৰ পণ প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী ৰাইজে তেওঁক এতিয়া বনবাসত থকা বুলি মন্তব্য কৰে ৰাইজৰ কণ্ঠ হিচাপে থিয় দিয়াৰ কথাও ঘোষণা কৰিলে ভূপেন বৰাই নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অমিত শ্বাহৰ বৃহৎ ঘোষণা হিন্দু বা মুছলমান পি অ' কেৰ সকলো বাসিন্দাক ভাৰতীয় বুলি ঘোষণা কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে চৰকাৰে বিবেচনা কৰিছে সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইন প্ৰত্যাহাৰৰ লোকসভা নিৰ্বাচনক লৈ উত্তৰাখণ্ডৰ বাবে ষ্টাৰ কেম্পেইনাৰৰ তালিকা প্ৰকাশ কৰিলে বিজেপিয়ে ৰাজ্যখনৰ নিৰ্বাচনী প্ৰচাৰ চলাব 40গৰাকী ষ্টাৰ কেম্পেইনাৰে প্ৰধানমন্ত্ৰী মোদী অমিত শ্বাহ জে পি নাড্ডা ৰাজনাথ সিং যোগী আদিত্যনাথে প্ৰচাৰ চলাব উত্তৰাখণ্ডত দ্বিতীয় পৰ্যায়ৰ বাবে দেশৰ নিৰ্বাচন আয়োগে জাৰি কৰিলে অধিসূচনা বৃহস্পতিবাৰৰ পৰা দ্বিতীয় পৰ্যায়ৰ মনোনয়ন পৰ্ব দেশত 26 এপ্ৰিলত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন তৃণমূল কংগ্ৰেছৰ নেত্ৰী মহিয়া মৈত্ৰক পুনৰ চমন ইডিৰ 28 মাৰ্চত মহিয়া মৈত্ৰক দিল্লীৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে প্ৰাক্তন সাংসদগৰাকীক তৃতীয়বাৰৰ বাবে চমন দিছে ইডি ধন সৰবৰাহৰ গোচৰক লৈ পঞ্জাৱত ইডিৰ অভিযান ৰাজ্যখনত 26টা স্থানত মাৰাথন অভিযান কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটো ফিৰোজপুৰৰ উপ আয়ুক্ত ৰাজেশ ধীমানৰ ঘৰতো অভিযান পঞ্জাৱৰ ভিজিলেন্স ব্যুৰ ৰুজু কৰিছে গোচৰ নিৰ্বাচনমুখৰ দেশত তৎপৰ ইডি চোৰাটত ইডিয়ে বাজেয়াপ্ত কৰিছে 4.21 কোটি টকাৰ সম্পত্তি ধন সৰবৰাহৰ গোচৰত 31টা সম্পত্তি বাজেয়াপ্ত কৰে কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে বিলাসীপাৰাত চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা স্বামীয়ে অতি নৃশংসভাৱে হত্যা কৰিলে নিজৰ পত্নী হাকামা 9 নং ৱাৰ্ডত এই হত্যাকাণ্ড আৰক্ষী থানাত আত্মসমৰ্পণ অভিযুক্ত হত্যাকাৰী সুৰজিত ৰয় ৰিমা হাজত উপাধৰা সন্দেহত অসহায় মহিলাক দলবদ্ধ আক্ৰমণ এদল উন্মত্তৰ মুমূৰ্ষ অৱস্থাত চিকিৎসালয়ত ভৰ্তি নেপালৰ পৰা অহা মহিলাগৰাকীৰ আক্ৰমণ আহত কেইবাজনো আৰক্ষী কনিষ্টবলৰ 4 মহিলাসহ 7 অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বকৰ হাঁহিমত হাতী মানুহৰ সংঘাত কেমেৰাত বন্দী হ'ল এগৰাকী মহিলাক হাতীয়ে আক্ৰমণ কৰিবলৈ খেদি যোৱাৰ ভয়ংকৰ দৃশ্য কথমপি ৰক্ষা পৰিল মহিলাগৰাকীক বচাবলৈ যোৱা এজন যুৱক মৰাণ খেলমাটিৰ পৰা সন্ধানী হোৱা 4 কিশোৰীক মৰিয়নীত উদ্ধাৰ মৰিয়নী ৰেল আৰক্ষীৰ সহযোগত মৰাণ কিশোৰী মৰাণ আৰক্ষীয়ে উদ্ধাৰ কৰে 4গৰাকী কিশোৰীক ফাকুৱাৰ দিনটোতে অতি ৰহস্যজনকভাৱে খেলি থকা অৱস্থাত সন্ধানী হৈছিল খটখটি খেলমাটি গাঁৱৰ 4গৰাকী কিশোৰী কংগ্ৰেছৰ পাৰ্টী গৌৰৱ গগৈৰ মুঠ সম্পত্তিৰ মূল্য 2,63,00,000 টকা সৰ্বানন্দ সোণোৱালৰ মুঠ সম্পত্তিৰ মূল্য 3,11,20,000 টকা লখিমপুৰৰ পাৰ্টী প্ৰদান বৰাৰ সম্পত্তিৰ মূল্য হৈছে 1,61,00,000 টকা শিৱসাগৰ তুংগত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ ডিমৌ বিধানসভা সমষ্টিৰ চাহ বাগিচা অঞ্চলসমূহতো বিজেপিয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ অসম চাহ নিগমৰ উপাধ্যক্ষ শিৱ ভট্টৰ নেতৃত্বত ৰাইজমাই চাহ শ্ৰমিকসকলৰ ঘৰে ঘৰে গৈ তপন কুমাৰ গগৈৰ হৈ প্ৰচাৰ চলাইছে বিজেপি কৰ্মীসকলে মুখ্যমন্ত্ৰীক উভতি ধৰিলে শোণিতপুৰৰ কংগ্ৰেছ পাৰ্টী প্ৰেমলাল গঞ্জুৱে তেওঁ মুখ্যমন্ত্ৰী কিনা বেচা সম্পত্তি নহয় বুলি কটাক্ষ কংগ্ৰেছৰ পৰা 20 বছৰে প্ৰাৰ্থিত্ব নোপোৱাৰ পিছতো দল এৰি যোৱা নাছিল বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে প্ৰেমলাল গঞ্জুৱে বাক্সাত কংগ্ৰেছ দলৰ প্ৰাৰ্থী গৰ্জন মুছাহাৰীৰ নিৰ্বাচনী প্ৰচাৰ চীন দেশৰ দৰে কোকৰাঝাৰ সমষ্টিত উন্নয়নৰ প্ৰতিশ্ৰুতিৰে সমষ্টিৰ অলিয়ে গলিয়ে নিৰ্বাচনী প্ৰচাৰত ব্যস্ত গৰ্জন মুছাহাৰী বি পি এফ আৰু কংগ্ৰেছৰ সমালোচনা গৰ্জন মুছাহাৰী পশ্চিমবংগৰ ৰাজনীতিত বিজেপিৰ আন এক ব্ৰহ্মাস্ত্ৰ বছিৰহাট লোকসভা সমষ্টিত সন্দেশ খালীৰ ভুক্তভোগী মহিলা প্ৰাৰ্থিত্ব ৰেখা পাত্ৰ নামৰ প্ৰাৰ্থীগৰাকীৰ সৈতে টেলিফোনিক বাৰ্তালাপ প্ৰধানমন্ত্ৰী মোদী মহানগৰীৰ বৰবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী ট্ৰাকৰ খুন্দাত থিতাতে মৃত্যু হৈছে বাইক আৰোহীৰ দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰে ট্ৰাক চালকে বৰবাৰী মেগজিনত সংঘটিত হৈছে পথ দুৰ্ঘটনাটো নিহত বাইক আৰোহীজন টংলাৰ জিতু কলিতা ফাকুৰিয়া কেন্দ্ৰ কৰি বাক্সাৰ 2 নং গোৰেশ্বৰত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে যুৱকৰ দলৰ বিৰুদ্ধে গাঁওবুঢ়াক মাৰপিট কৰাৰ অভিযোগ গুৰুতৰভাৱে আহত লোকজনক চিকিৎসালয়ত ভৰ্তি বিহাৰৰ দানাপুৰত চলন্ত ৰেলত জুই লোকমান্য তিলক এক্সপ্ৰেছত এটা ডবাত অগ্নিকাণ্ডৰ সূত্ৰপাত চৰ্চাকৃতৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত সৌভাগ্যক্ৰমে অগ্নিকাণ্ডত হতাহত নহ'ল কোনো যাত্ৰী অগ্নিনিৰ্বাপক বাহিনী আৰু ৰেল আৰক্ষীৰ তৎপৰতাত জুই নিৰ্বাপন ৰঙিয়াত অঘটন আসামী কঢ়িয়ানা আৰক্ষীৰ বাহন দুৰ্ঘটনাগ্ৰস্ত সৌভাগ্যক্ৰমে ৰক্ষা পৰিল আসামী সহ আৰক্ষী জোৱান আৰক্ষীৰ বাহনখনৰ চালকে সুৰাপান কৰি দুৰ্ঘটনা সংঘটিত কৰাৰ অভিযোগ ৰাইজে গোৱালপাৰা ড্ৰাগছ বিৰোধী অভিযান অভিযানত জব্দ হৈছে প্ৰায় 5 লাখ টকা মূল্যৰ হেৰইন 5 লাখ টকা হেৰইনসহ আৰক্ষীজনক পৰিছে হজৰত আলী নামৰ সৰবৰাহকাৰীটো এখন বাইকত হেৰইনখিনি আনি থকা অৱস্থাত আৰক্ষী আটক কৰে সৰবৰাহকাৰীটো
জেহাদিক মূল পুতিলে আনিবলৈ কেতিয়াবা যোগী হ'ব লাগিব কেতিয়াবা মোদী হ'ব লাগিব কেতিয়াবা হিমন্ত হ'ব লাগিব বৰপেটা ৰোডত প্ৰাক্তন বিজেপি বিধায়ক কিলাদিত্য দেৱে মন্তব্য কৰিলে আই এছ আই এছক সমৰ্থন কৰা গুৱাহাটী আই আই টিৰ ছাত্ৰক লৈ উদ্বিগ্ন কিলাদিত্য মুম্বাইত প্ৰতিবাদ মুখৰ এন চি পি এছ চি পিৰ কৰ্মী দলীয় কাৰ্যালয়ৰ বাহিৰত এন চি পি এছ চি পিৰ কৰ্মীসকলে সাব্যস্ত কৰিলে প্ৰতিবাদ এন চি পি দুৰ্গ হিচাপে পৰিচিত মুম্বাই উত্তৰ পূৰ্বাঞ্চল লোকসভা সমষ্টিৰ পৰা শিৱসেনা ইউ বি টি এ প্ৰাৰ্থী ঘোষণা কৰাৰ পাছতে ক্ষোভ ভাৰতীয় নৌসেনা আৰু ভাৰতীয় বায়ুসেনাৰ সৈতে ট্ৰাই ছাৰ্ভিচেছ ইণ্ডিয়া আমেৰিকাৰ যৌথ অনুশীলন এক্স টাইগাৰ ট্ৰাইমছ 2024 দ্বিতীয় পৰ্যায়ৰ অনুশীলনত অংশ লৈছে এটা বেটেলিয়ন গ্ৰুপৰে গঠিত ভাৰতীয় সেনাবাহিনীৰ এটা দলে 18 মাৰ্চৰ পৰা আৰম্ভ হৈছে 14-দিনীয়া অনুশীলন ছুপাৰষ্টাৰ ৰামচৰণৰ 39 সংখ্যক উপজাতি উপজাতিটোৰ পত্নী উপাসনা আৰু জীয়ৰীৰ সৈতে অন্ধ্ৰপ্ৰদেশৰ তিৰুপতি মন্দিৰত পূজা অৰ্চনা আগবঢ়ালে ছুপাৰষ্টাৰগৰাকী ভৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ ৰাজনীতিত অব্যাহত আছে চৰ্চা দিল্লীৰ পৰা অসমলৈ সদ্য পদত্যাগী কংগ্ৰেছ নেতা ভৰত নৰহ পত্নী ৰাণী নৰহে লক্ষীমপুৰত প্ৰাৰ্থিত্ব নোপোৱাৰ ক্ষোভত দুদিনৰ পূৰ্বে দল ত্যাগ কৰিছিল ভৰত নৰহে গহপুৰত বিহুৰ কৰ্মশালা গহপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত জোনবাই বিহু দলৰ তত্বাৱধানত বিহু কৰ্মশালা ৰঙালী বিহুৰ উৰুকা দিনালৈকে চলিব এই কৰ্মশালা শতাধিক নাচনী ঢুলীয়াই অংশ লৈছে বিহু কৰ্মশালাত ধুবুৰী জিলাৰ চাপৰৰ ৰঙামাটিত এক নৃশংস হত্যাকাণ্ড দাৰে ঘপিয়াই পত্নীক নৃশংসভাৱে হত্যা কৰিলে এজন লোকে পলাতক অভিযুক্ত হত্যাকাৰী ছাইদুল ৰহমান পাৰিবাৰিক কণ্ডলৰ বাবে সংঘটিত হৈছে এই হত্যাকাণ্ড তামোলপুৰ জিলাৰ অন্তৰ্গত গোৰেশ্বৰৰ গুৰমৌৰত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে 59 সংখ্যক শ্ৰী শ্ৰী ৰাধাকৃষ্ণৰ দৌল যাত্ৰা উৎসৱ উদযাপন কৰা হয় 24, 25, আৰু 26 মাৰ্চত তিনিদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে দৌল যাত্ৰা উৎসৱ দক্ষিণ কামৰূপৰ নগৰবেৰাত পাৰঘাটত আভ্যন্তৰীণ জলপৰিবহণ বিভাগৰ কাণ্ডত অতিষ্ঠ জনতা বাঁহৰ সাঁকো পাৰাপাৰ হওঁতে ৰাইজে আদায় দিব লাগে ধন 30 মিটাৰৰ বাঁহৰ সাঁকো পাৰ হওঁতে আদায় দিব লাগে 40-50 টকা হোটেলত ধন লৈ গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী দৰঙৰ দলগাঁও চি এম ভিজিলেন্সৰ অভিযান দলগাঁও ৰাজহ চক্ৰ বিষয়া কৰ্মচাৰী তপনাথক গ্ৰেপ্তাৰ কৰা হৈছে ভূমি সংক্ৰান্তীয় কামত এজনৰ পৰা তেওঁ ঘোষ লৈছে উত্তৰ গুৱাহাটী আৰক্ষী বৃহৎ সাফল্য ৰঙিয়াৰ পৰা খেদি খেদি দুটা ডকাইতক গ্ৰেপ্তাৰ কৰিছে এজন ব্যৱসায়ীৰ পৰা ধন কাঢ়ি পলায়ন কৰিছিল ডকাইতৰ দলটোৱে উত্তৰ গুৱাহাটীৰ ভেটামুখত বাহন আগচি আৰক্ষীয়ে 2 ডকাইতক গ্ৰেপ্তাৰ কৰিছে লোকসভাৰ সমষ্টিৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ মনোনয়ন মনোনয়নৰ পূৰ্বে তেজপুৰৰ জয়মতী পথাৰত বিশাল নিৰ্বাচনী সভা দত্তৰ মনোনয়ন পৰ্বত অংশ ললে মন্ত্ৰী অশোক সিংঘালকে ধৰি কেইবাগৰাকী বিজেপি নেতা ইউ পি পি এল কৰ্মীৰ টকাৰ বিচনাক লৈ নতুন তথ্য বেঞ্জামিন বসুমতাৰী ভাইৰেল হোৱা ফটোখন হেনো 5 বছৰৰ পুৰণা আছিল লগৰীয়াৰ সৈতে খানা খাই থাকোঁতে তুলিছিল ফটোখন ইউ পি পি এলৰ কৰ্মী বেঞ্জামিন বসুমতাৰীৰ বিতৰ্কিত ফটোক লৈ প্ৰতিক্ৰিয়া অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ভাইৰেল হৈছিল বেঞ্জামিন বসুমতাৰীয়ে টকাৰ বিচনাত শুই থকাৰ ফটো ডবকাৰ বিভিন্ন স্থানত ধুমুহা ধুমুহাই ভাঙি তচনচ কৰে কেইবাটাও ঘৰ পবিত্ৰ ৰমজান মাহতে ঘৰৰ টিনপাত বতাহে উৰুৱাই লৈ যোৱা তেতিয়া হাহাকাৰ লাগিছে পৰিয়ালসমূহৰ মাজত 1962 চনৰ জাকাৰ্টা এছিয়ান গেমছৰ পুৰুষ ফুটবলত স্বৰ্ণপদক পাইছিল ভাৰতীয় ফুটবল দলে ভাৰতীয় ফুটবলৰ সেই গৌৰৱময় ক্ষণক সাক্ষী কৰি বিশিষ্ট প্ৰযোজক বনি কাপুৰ আৰু পৰিচালক অমিত শৰ্মাই নিৰ্মাণ কৰিছে মেদান নামৰ হিন্দী ছবিখন দৌল উৎসৱক লৈ জনসমুদ্ৰত পৰিণত উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰ ভিন্ন প্ৰান্তৰ ভক্ত সমাগম ঘটিছে দৌল গোবিন্দ মন্দিৰত বৃহস্পতিবাৰে দিহিং সত্ৰৰ ঘুনুচা যাত্ৰাৰে সামৰণি পৰিব দৌল উৎসৱ ভাৰতৰ সৈতে সম্পৰ্ক সুদৃঢ় কৰিবলৈ মালয়েছিয়াৰ প্ৰধানমন্ত্ৰীক আহ্বান বৈদেশিক মন্ত্ৰী এছ জয়শংকৰ ভাৰত মালয়েছিয়াৰ সম্পৰ্কৰ বাবে মালয়েছিয়াৰ প্ৰধানমন্ত্ৰীয়ে লোৱা দৃষ্টিভংগীৰ শলাগ ল'লে ভাৰতৰ বিদেশ মন্ত্ৰী গুৱাহাটীত হোলীত সুৰা বিক্ৰী অভিযোগ দুদিনত গুৱাহাটীত 11.8 কোটি সুৰা বিক্ৰী 25 মাৰ্চত 6.5 কোটি টকাৰ সুৰা বিক্ৰীৰ বিপৰীতে 26 মাৰ্চত বিক্ৰী 4.7 কোটি টকাৰ সুৰা ৰাজ্যজুৰি হোলীৰ দুটা দিনত বিলাতী সুৰা বিক্ৰী পায় 18.5 কোটি টকা ধেমাজিত এখন ইন'ভা বাহনত উদ্ধাৰ বান্দিলে বান্দিলে টকা বাহনখনৰ পৰা উদ্ধাৰ 12,46,700 টকা ধেমাজি চাৰিআলিত আৰক্ষী অভিযান চলাই জব্দ কৰিছে ধনৰাশি ধুবুৰীৰ চৰকাৰী কাৰ্যালয়ত দিন দুপৰতে চুৰিকাণ্ড চুৰি কৰিবলৈ আহি জালত 4টাকৈ চোৰ শিক্ষা বিষয়া কাৰ্যালয় চৌহদৰ ভিতৰত থকা হৰ্ডিঙৰ লোহাৰ ফ্ৰেম কাটি থকা অৱস্থাতে আটক হয় চোৰকেইটা তুংগত গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ নিৰ্বাচনী প্ৰচাৰ গোৱালপাৰাৰ ৰায়কোনা গাঁৱত মীৰা বৰঠাকুৰৰ প্ৰচাৰ বিজেপিৰ সমালোচনাৰে থকা সৰকা কৰিলে মীৰাই বিহুৰে সাজু হৈছে বৰপেটা ৰোডৰ বৰদৈচিলা বিহু দল অসমৰ প্ৰান্তে প্ৰান্তে বিহুৰ অনুষ্ঠান পৰিৱেশন কৰিবলৈ সাজু হৈছে দলটো সাজু হৈছে নাচনী ঢুলীয়া আৰু পেপুৱা মনোনয়ন দিবলৈ আহি বিমুখ হৈ উভতিল ৰঙাপাৰাৰ মহেন্দ্ৰ ওৰাং
মনোনয়ন পত্রর লগত জমা করবলা হাতত ধনৰ অভাৱ পাৰ্থী জিলা নিৰ্বাচনী বিষয়া তথা ৰিটার্নিং বিষয়া অনুনয় বিৰুনয় কৰিও কাম লিখিছিল এজন পাৰ্থী ডাবৰ মৰধলিত পৰম্পৰাগত ঠেঙাল কছাৰী জনগোষ্ঠীয় জাতীয় উৎসৱ তৰাছিৰা বিহু চত মাহৰ দ্বিতীয়টো বুধবাৰে পৰম্পৰাগতভাৱে উদযাপন কৰা হয় এই উৎসৱ কেন্দ্ৰভাৱে ডাবৰ মৰধলিত উদযাপন কৰা হয় তৰাছিৰা বিহু দৰং উদালগুৰি সমষ্টিত বিজেপি পাৰ্টী দিলীপ শইকীয়াৰ জয় নিশ্চিত এই ভৱিষ্যৎবাণী বিজেপি বিধায়ক দিগন্ত কলিতাৰ বিধায়কজনৰ মতে সমষ্টিটোত কংগ্ৰেছৰ স্থান হ'ব তিনি নম্বৰ ওৰেমাৰী মহিমাৰীত সংঘটিত দুই ভাতৃ হত্যাকাণ্ডত দুই অভিযুক্ত গ্ৰেপ্তাৰ দুটা হানিফ আলীৰ ইনজামুল হক বকুৰখুণ্টলী পাৰঘাটৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুয়োকে গোৱালপাৰাত বনৰে হাতীৰ আক্ৰমণত এগৰাকী মহিলা নিহত হৈছে মহিলাগৰাকীৰ নাম হৈছে কল্যাণী ৰাভা মামাকাটা হৰুকাকুচি গাঁৱতীৰ দুপৰতে এই ঘটনাটো সংঘটিত হৈছে আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাই থান ষ্ট্ৰীট বাতৰি আগবঢ়াইব।